Namaskar, Rice. Same Assam channel, Apunalcox Fogram Janaisu. Aho Aji Notunita Bidule Aji Purnimatiti Aji Amar Bodo Domavalembi, Lukhokolor, Eti Apunar Ulo Marohele, Ujapon Kora Etidin. His jarkanot ami a tin mohia borhopahor a punimatit ami hope tuniakoi ulomare o japon kuru a bootkita tithitake tithibitot e oinotometa a titi my dangor titi a tinimohia borhopak titi punimatit ami puai ratipa goi mondirot goi have a partner zonao tapsotako আপোনাৰ এটা হেৱা পাৰ্টনা হেক কৰি সমজুৱা হিচাপৰ ৰাইজে গৈ কিছু আপোনাৰ লঘু আহাৰ গ্ৰহণ কৰে সমজুৱা হিচাপত আৰু এই দায়িত্বখিনি লয় জি ঘৰৰ মানুহে এই তিথিৰ দায়িত্ব লয় মানে আমাৰ তিন মহিয়া বৰ্ষপাখত প্ৰায় 14টা তিথি থাকে 14টা তিথিৰ ভিতৰত প্ৰত্যেককৰে এটা এটা তিথি থাকে প্ৰত্যেক মানে ঘৰৰ সেই হিচাপত এই তিথিত মানে যিজন দায়িত্ব লয় হে তেখেতলোকে আহি খোৱা বোৱা জলপানখিনি মানে এই ৰাতিপুৱা ভাগত দায়িত্বখিনি লয় তাৰ পৰা যিখিনি মানুহ মেডিটেশ্যন কৰে তেখেতলোকৰ দিনৰ খোৱা দায়িত্বখিনি লয় তাৰ পিছত আপোনাৰ দিনৰ 12 বজি পাৰ হোৱাৰ পিছত তেখেতলোকে একো নাখায় আৰু গুটি উৰে ৰাতি এনেকৈ থাকে আপোনাৰ পুথি পঢ়ে ধৰ্মীয় আলোচনা কৰে মেডিটেশ্যন কৰি হেবলৈ তেনেকৈ গুটি ৰাতি পাৰ কৰাৰ পিছত নেক্সট আৰ্লি মৰ্নিং এই হে একে ঘৰৰ মানুহে তেখেতলোকক খোৱাই বোৱাই একদম আৰ্লি মৰ্নিঙত আপোনাৰ তেখেতলোকে নিজৰ মেডিটেশ্যনখিনি খুলি মেলি বিদায় লৈ ঘৰলৈ গুচি যায় এই আমাৰ উদযাপন কৰা আমাৰ কিছু নীতি নিয়ম চ' সেই তেনেকুৱা দিনত আমি এই চাৰিওফালে মন্দিৰৰ চৌপাশবিলাক ধূপ ধূনাৰে আপোনাৰ চাকি জ্বলাই মম জ্বলাই মানে পোহৰ বিলাওঁ যাতে সকলো পৃথিৱীত সুখ শান্তিৰে থাকোঁ গোটেই গাঁওখিনি গাঁৱৰ মানুহখিনি গোটৰ গাঁৱৰ ৰাইজে সকলো ব্যক্তিয়ে যাতে সুখে দুখে মিলিজুলি থাকিব পাৰে সেইকেইটাৰ প্ৰাৰ্থনা কৰোঁ এই আমাৰ বৌদ্ধ ধৰ্ম আপোনালোকে জানে পূৰ্ণিমাটো কিমান মানে কি কি ধৰণৰ মানে আপোনাৰ বৌদ্ধৰ লগত সংযুক্ত হৈ আছে এই পূৰ্ণিমাৰ দিনতে আপোনাৰ বৌদ্ধ ধৰ্মৰ মানে গৌতম বুদ্ধৰ তেখেতৰ জন্মগ্ৰহণ কৰিছিল তাৰপিছত তেখেতে আপোনাৰ জ্ঞান আহৰণ কৰিছিল জ্ঞান প্ৰাপ্ত হৈছিল তাৰপিছত মহাপৰিনিৰ্বাণ তেখেতৰ মৃত্যুবৰণ কৰিছিল সেইকেইটা দিনতে সেই যাৰ কাৰণত এই আপোনাৰ বৌদ্ধটোৰ পূৰ্ণিমাটো আমাৰ বৌদ্ধ ধৰ্মাৱলম্বী লোকসকলৰ কাৰণে এটা মহান দিন মহান তিথি বহুত উলহ মালহেৰে উদযাপন কৰে সকলোৱে আগবাঢ়ি সমজোৱাকৈ উদযাপন কৰে ভাল লাগে সকলোৰে কালচাৰ এটা থাকে সেই কালচাৰ অনুযায়ী এইটো এটা ডাঙৰ কালচাৰ সমগ্ৰ ভাৰতবৰ্ষতেই আৰু ইয়াৰ উদযাপন কৰে আকৌ ভাৰতৰ বাহিৰেও কিছু দেশ আছে ভিয়েটনাম থাইলেণ্ড ম্যানমাৰ এইখিনি গোটেইখিনিত বহুত ধুনীয়াকৈ উদযাপন কৰে চাওক চাৰিওফালে মম চাকি চলোৱাৰ কাৰণে গোটেই পৰিৱেশটো কিবা এটা ভাল লগা হৈছে চাৰিওফালে পোহৰ হৈছে কিছু শান্তিৰ মানে পৰিৱেশ সৃষ্টি হৈছে শান্তিৰ বাতাৱৰণ সৃষ্টি হৈছে মানে সেয়াই আৰু আমি পৃথিৱীত জীয়াই থকা কেইদিন সকলোৱে মিলিজুলি থাকিবলৈ শান্তিৰে থাকিবলৈ এয়া এটা